নমস্কাৰ দীপিকা কিচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ভেজিটেবল চপৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। ভেজিটেবল চপ বনাবৰ কাৰণে সিজাই লোৱা আলু দুটা গ্ৰেট কৰি ল'ব লাগিব। ঠিক তেনেকৈ গাজৰ দুটাও গ্ৰেট কৰি ল'ব লাগিব। আৰু বিটৰুটটো গ্ৰেট কৰি ল'ব লাগিব। আটাইখিনি সিজাই লোৱা হৈছিল। অলপমান নিমখ দি সিজাই ল'ব আটাইখিনি ভেজিটেবল। এতিয়া এখন পেনত গোটা জিৰা এচামুচ, গোটা ধনিয়া এচামুচ আৰু শুকান জলকীয়া এটা শুকানে ভাজি ল'ব লাগিব। এতিয়া খুন্দনাত খুন্দি ল'ব লাগিব। সেই পেনখনতে সৰিয়হৰ তেল এচামুচ দি দিব আৰু গ্ৰেট কৰি লোৱা বিট, গাজৰ আৰু আলুখিনি দি দিব আৰু লৰাই লৰাই এক মিনিটমান সময় ভাজি ল'ব। এক মিনিট ভজাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়িখিনি দি দিব লাগিব আৰু নিমখ হালধি দিয়াৰ পিছতো লৰাই লৰাই এক মিনিটমান ভাজিব লাগিব। এতিয়া বনাই লোৱা মছলাখিনি দি দিব লাগিব আৰু মছলাখিনি দিয়াৰ পিছতো এক মিনিটমান সময় লৰাই লৰাই ভাজি ল'ব। এতিয়া ধনিয়া পাত আৰু কেঁচা জলকীয়া দি দিব আৰু তাৰপিছতো লৰাই লৰাই কিছু সময় ভাজি ল'ব। মিশ্ৰণখিনি ভজা হৈছে। এতিয়া থালখনত উলিয়াই ল'ব। মিশ্ৰণখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত হাতত অলপ অলপ মিশ্ৰণ লৈ ল'ব আৰু আপোনালোকৰ যেনেকুৱা ইচ্ছা ঠিক তেনেকৈ শ্বেপ দি ল'ব। আপোনালোকে গোলো কৰিব পাৰে বা ৰেক্টেংগেলো কৰিব পাৰে, আপোনাৰ ইচ্ছামতে শ্বেপটো বনাই ল'ব। এতিয়া এটা পাত্ৰত বেচন 4 চামুচ আৰু কৰ্ণফ্ল'ৰ 4 চামুচ দি দিব লাগিব। সোৱাদ অনুসৰি নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, জলকীয়া গুড়ি আৰু গৰম মছলা গুড়িখিনি দি দিব আৰু তাৰপিছত অলপ পানী দি এটা সুন্দৰ ঘোল বনাই ল'ব লাগিব। ঘোলটো বেছি ডাঠ নকৰিব, পাতলেও নকৰিব। এতিয়া তাত 1/4 চামুচ বেকিং পাউডাৰ দি দিব আৰু বেকিং পাউডাৰখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব। ঠিক ভিডিঅ'টোত দেখুৱাৰ দৰে মিশ্ৰণটো বনাই ল'ব। এতিয়া বনাই লোৱা ভেজিটেবলৰ চপটো বেচনত লেটিয়াই গৰম তেলত ভাজিব লাগিব। এই ৰেচিপিটো আপোনালোকে বাৰিষাৰ বতৰত আবেলি চাহৰ লগত বনাই খাব পাৰিব। দুইটা পিঠি ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজিব লাগিব। এয়া ভেজিটেবল চপ ৰেডি হৈ গ'ল। ঠিক তেনেকৈ বাকীকেইটা চপো আপোনালোকে ভাজি ৰেডি কৰি ল'ব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পালে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ উপস্থিত হ'ম আন এটি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ধন্যবাদ।